খালিস্তান পন্থী নেতা অমৃতপাল সিং আজিও পলাতক। অমৃতপালক লৈ আজি উত্তেজনা অব্যাহত পাঞ্জাবত। বুধবাৰে কট্টৰপন্থী শিখ নেতাজনে অমৃতসৰৰ স্বৰ্ণ মন্দিৰত আত্মসমৰ্পণ কৰিব বুলি খবৰ প্ৰকাশ কৰিছিল। অমৃতপালৰ আত্মসমৰ্পণক লৈ স্বৰ্ণ মন্দিৰত আৰক্ষীৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। কিন্তু স্বৰ্ণ মন্দিৰত পঞ্জাব আৰক্ষী অপেক্ষা কৰিয়েই থাকিল। স্বৰ্ণ মন্দিৰত আত্মসমৰ্পণ নকৰিলে অমৃতপালে, ইয়াৰ পৰিৱৰ্তে অমৃতপালে ভিডিঅ' জাৰি কৰি পঞ্জাব আৰক্ষীক জনালে প্ৰত্যাহ্বান। অমৃতপালৰ সন্ধানৰ অভিযানত গ্ৰেপ্তাৰ হৈছিল কেইবা শতাধিক শিখ যুৱক। শিখ যুৱকসকলে যধে মধে গ্ৰেপ্তাৰ কৰাৰ বাবে পঞ্জাব আৰক্ষীক সমালোচনা, পৃথক খালিস্তানী ৰাষ্ট্ৰ দাবী কৰা অমৃতপালৰ। সৰ্বশক্তিমান ঈশ্বৰে পঞ্জাব আৰক্ষীৰ প্ৰামুখ ৰক্ষা কৰিলে। ইপিনে পৃথক খালিস্তানৰ ইস্যুত পঞ্জাবৰ শিখ সমাজক ঐক্যবদ্ধ কৰাৰ কৌশল এতিয়া অমৃতপালৰ। বেচাখীত সৰ্বত খালছা অনুষ্ঠান ৰাহবান অমৃতপালৰ। লাখ লাখ শিখক একত্ৰিত কৰাৰ প্ৰয়াস অমৃতপালৰ। ইপিনে অমৃতপাল পঞ্জাবৰ আপ চৰকাৰৰ মূৰৰ কামোৰণি হৈ পৰাৰ সময়তে ভগৱন্ত মান চৰকাৰৰ বিৰুদ্ধে সৰ্বোচ্চ শিখ ধৰ্মীয় সংস্থা আকাল তখ্তত অমৃতপাল সন্ধান অভিযানত গ্ৰেপ্তাৰ হোৱা শিখ যুৱকসকলক 24 ঘণ্টাৰ ভিতৰতে মুক্তি দিয়াৰ আহ্বান জনাইছে। প্ৰভাৱশালী সংস্থা আকাল তখ্তৰ ৰুদ্ৰমুক্তিত শংকিত আপ চৰকাৰ আৰু নতুন সমস্যাৰ সৃষ্টি হোৱাৰ আশংকাত গ্ৰেপ্তাৰ হোৱা যুৱকসকলক মুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে আপ চৰকাৰে। পঞ্জাবৰ আপ চৰকাৰে মুক্তি দিব গ্ৰেপ্তাৰ হোৱা 350 গৰাকী শিখ যুৱকক। এনেদৰে এতিয়া পঞ্জাবত সামাজিক ৰাজনৈতিক পৰিস্থিতি অধিক জটিল হৈ পৰিছে। 18 মাৰ্চৰ প্ৰায় পঞ্জাব আৰক্ষীৰ চকুত ধূলি দি পলাতক অমৃতপাল। পলায়নৰ প্ৰতিটো দিনতে অমৃতপালৰ প্ৰয়াস বিচ্ছিন্নতাবাদ দি খালিস্তানী ইস্যু শক্তিশালী কৰাৰ। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ। খালিস্তান পন্থী নেতা অমৃতপাল সিং আজিও পলাতক। অমৃতপালক লৈ আজি উত্তেজনা অব্যাহত পাঞ্জাবত। বুধবাৰে কট্টৰপন্থী শিখ নেতাজনে অমৃতসৰৰ স্বৰ্ণ মন্দিৰত আত্মসমৰ্পণ কৰিব বুলি খবৰ প্ৰকাশ কৰিছিল। অমৃতপালৰ আত্মসমৰ্পণক লৈ স্বৰ্ণ মন্দিৰত আৰক্ষীৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। কিন্তু স্বৰ্ণ মন্দিৰত পঞ্জাব আৰক্ষী অপেক্ষা কৰিয়েই থাকিল। স্বৰ্ণ মন্দিৰত আত্মসমৰ্পণ নকৰিলে অমৃতপালে, ইয়াৰ পৰিৱৰ্তে অমৃতপালে ভিডিঅ' জাৰি কৰি পঞ্জাব আৰক্ষীক জনালে প্ৰত্যাহ্বান। অমৃতপালৰ সন্ধানৰ অভিযানত গ্ৰেপ্তাৰ হৈছিল কেইবা শতাধিক শিখ যুৱক। শিখ যুৱকসকলে যধে মধে গ্ৰেপ্তাৰ কৰাৰ বাবে পঞ্জাব আৰক্ষীক সমালোচনা, পৃথক খালিস্তানী ৰাষ্ট্ৰ দাবী কৰা অমৃতপালৰ। সৰ্বশক্তিমান ঈশ্বৰে পঞ্জাব আৰক্ষীৰ প্ৰামুখ ৰক্ষা কৰিলে। ইপিনে পৃথক খালিস্তানৰ ইস্যুত পঞ্জাবৰ শিখ সমাজক ঐক্যবদ্ধ কৰাৰ কৌশল এতিয়া অমৃতপালৰ। বেচাখীত সৰ্বত খালছা অনুষ্ঠান ৰাহবান অমৃতপালৰ। লাখ লাখ শিখক একত্ৰিত কৰাৰ প্ৰয়াস অমৃতপালৰ। ইপিনে অমৃতপাল পঞ্জাবৰ আপ চৰকাৰৰ মূৰৰ কামোৰণি হৈ পৰাৰ সময়তে ভগৱন্ত মান চৰকাৰৰ বিৰুদ্ধে সৰ্বোচ্চ শিখ ধৰ্মীয় সংস্থা আকাল তখ্তত অমৃতপাল সন্ধান অভিযানক গ্ৰেপ্তাৰ হোৱা শিখ যুৱকসকলক 24 ঘণ্টাৰ ভিতৰতে মুক্তি দিয়াৰ আহ্বান জনাইছে। প্ৰভাৱশালী সংস্থা আকাল তখ্তৰ ৰুদ্ৰমুক্তিত শংকিত আপ চৰকাৰ আৰু নতুন সমস্যাৰ সৃষ্টি হোৱাৰ আশংকাত গ্ৰেপ্তাৰ হোৱা যুৱকসকলক মুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে আপ চৰকাৰে। পঞ্জাবৰ আপ চৰকাৰে মুক্তি দিব গ্ৰেপ্তাৰ হোৱা 350 গৰাকী শিখ যুৱকক। এনেদৰে এতিয়া পঞ্জাবত সামাজিক ৰাজনৈতিক পৰিস্থিতি অধিক জটিল হৈ পৰিছে। 18 মাৰ্চৰ প্ৰায় পঞ্জাব আৰক্ষীৰ চকুত ধূলি দি পলাতক অমৃতপাল। পলায়নৰ প্ৰতিটো দিনতে অমৃতপালৰ প্ৰয়াস বিচ্ছিন্নতাবাদ দি খালিস্তানী ইস্যুক শক্তিশালী কৰাৰ। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।